So আমি এতিয়া ষ্টাৰ্ট কৰিব লৈছোঁ ফাৰ্ষ্ট মডিউল বেচিক ডিজাইন এণ্ড ভাৰ্চুৱেল ভেৰিফায়াৰ ট্ৰেডৰ ছেকেণ্ড ইয়াৰৰ। চ' মডিউল 1টো হৈছে তোমাৰ এডভান্স ষ্ট্ৰাকচাৰেল এনালাইচিছ। তো আমি ইয়াতে কি কৰিম, এনেই ওপৰে গোটেই বস্তুখিনি চাম আৰু এক্সামত যিমানখিনি আহিব লাগে সেই গোটেইখিনি টপিক কভাৰ কৰিবলৈ ট্ৰাই কৰিম। অ'কে, চ' ফাৰ্ষ্ট আহিলে তোমাৰ ইন্ট্ৰডাকশ্যন টু এলিমেণ্ট। চ' ফাৰ্ষ্ট এলিমেণ্ট কি হয় সেইটো বিষয়ে আমি জানিব লাগিব। চ' এলিমেণ্ট কি হয় বুলি পাইছিলোঁ, এন এলিমেণ্ট ইজ এ ফাণ্ডামেণ্টেল ব্লক, discrete part of the block that approximates the real geometry and behavior under load। মানে কি হয়, এটা আমি যেতিয়া ব্লক এটা থাকে, মানে গোটেই পাৰ্ট এটা থাকিলে ছাপ'জ কি তাক আমি কেইটামান ভাগত ভাগ কৰিলোঁ হয়নে, সৰু সৰু ভাগত। এই সৰু সৰু ভাগকেইটাক আমি কি বুলি কওঁ, এলিমেণ্ট বুলি কওঁ, এটা ভাগক, হয় নহয়। আৰু সেই এলিমেণ্টটোৱে কেনেকৈ বিহেভ কৰে, যেনেকৈ এটা সেই একচুৱেল ৰিয়েল জিঅ'মেট্ৰিটোৰ নিচিনা, মানে লোড যেতিয়া এপ্লাই কৰা হয় তাতে এই একচুৱেল ৰিয়েল জিঅ'মেট্ৰিটোৱে যেনেকৈ বিহেভ কৰিলে হ'লে তেনেকৈ আমাৰ এলিমেণ্টটোৱে বিহেভ কৰে। অ'কে, তো আমি কি পাইছিলোঁ প্ৰথমতে, আমি যে পাইছিলোঁ যে কি এটা ব্লক থাকে, সেই ব্লকটোক আমি কি কৰোঁ, কেইটামান গণিব পৰা পাৰ্টত ভাগ কৰি লওঁ, মানে ফাইনাইট পাৰ্টত ভাগ কৰোঁ, ইনফাইনাইট নহয়, ফাইনাইট পাৰ্ট, কেইটামান ফাইনাইট মানে গণিব পৰা পাৰ্টত ভাগ কৰি লওঁ। সেই এটা পাৰ্টক এলিমেণ্ট বুলি কয়। আৰু এই এলিমেণ্টবোৰ কিহৰ দ্বাৰা লগ লাগি থাকে, সেই এলিমেণ্টবোৰ নোটছৰ থ্ৰুৱেদি জইন হৈ থাকে, হ'ল নহয়। তাৰপিছত পইণ্টটোতে দিয়া আছে কি FEA এলিমেণ্টছ আৰ ট্ৰিটেড এজ ফ্ৰী বডি when isolated for analysis purpose with all the forces and moments acting on it shown separately। তো কি কৰে, আমাৰ কি আছিলে, এটা যেতিয়া পাৰ্ট আছে সেই পাৰ্টটো কি হয়, আমি কেইটামান গণিব পৰা ভাগত ভাগ কৰি লওঁ। আৰু সেই ভাগকেইটা কেলৈ কৰোঁ, যাতে আমি সেই ইণ্ডিভিজুৱেল পাৰ্টটোত আমি ফ'ৰ্চ কিমান এক কৰিব সেইখিনিক আমি সেই ইণ্ডিভিজুৱেল পাৰ্ট হিচাপত আমি ভাগ কৰি লওঁ, ছেপাৰেটলি ৰিপ্ৰেজেণ্ট কৰি লওঁ। মানে তাক আমাৰ যেতিয়া এটা এলিমেণ্টত ভাগ কৰোঁ, সেই প্ৰত্যেকটো এলিমেণ্টক আমি এটা ফ্ৰী বডি নিচিনাকৈ কনচিডাৰ কৰোঁ। কেনেকৈ কনচিডাৰ কৰোঁ, আমি এটা ফ্ৰী বডি নিচিনাকৈ কনচিডাৰ কৰোঁ। আৰু এই ফ্ৰী বডিটোৱে কি হয়, এই ফ্ৰী বডিটোত আমি সেই একচুৱেল বস্তুটোত, মানে ব্লকটোত যিমানবোৰ ফ'ৰ্চ বা যিমানবোৰ মুভমেণ্ট এক্ট কৰি থাকে সেইটো আমি এই ফ্ৰী বডিটোতো ৰিপ্ৰেজেণ্ট কৰি লওঁ। অ'কে, তাৰপিছততো আমি গম পাইছোঁ যে এলিমেণ্টছ আৰ জইন টুগেডাৰ উইথ দ্য হেল্প অফ নোটছৰ থ্ৰুৱেদি জইন লাগি থাকে। আৰু দ্য প্ৰচেছ অফ ডিভাইডিং দ্য এণ্টায়াৰ ব্লক ইনটু ফাইনাইট নাম্বাৰ অফ এলিমেণ্টছ ইজ কল্ড এজ ডিছক্ৰিটাইজেশ্যন। আমি জানোৱেই যে এটা ব্লকক আমি কেইটামান গণিব পৰা, মানে ফাইনাইট পাৰ্টত ভাগ কৰি লওঁ। সেই প্ৰত্যেকটো পাৰ্টকে আমাৰ এলিমেণ্ট বুলি কয়। সেই এলিমেণ্টখিনি লগ লাগি থাকে নোটছৰ থ্ৰুৱেদি। আৰু সেই ভাগ কৰা প্ৰচেছটোক আমি FEAত কি কওঁ, ফাইনাইট এলিমেণ্ট ডিছক্ৰিটাইজেশ্যন বুলি কওঁ, হ'ল নহয়। আৰু এই প্ৰচেছটোক আমাৰ ফাইনাইট এলিমেণ্ট এনালাইচিছ বুলি কওঁ। FEA মানে হৈছে ফাইনাইট এলিমেণ্ট এনালাইচিছ। আৰু এই ভাগ কৰা প্ৰচেছটোক, মানে মেচিং কৰা প্ৰচেছটোক, সেই গণিব পৰা কেইটামান ভাগত যে ভাগ কৰি লওঁ তাক আমি কি বুলি কওঁ, ডিছক্ৰিটাইজেশ্যন, হ'ল। চ' আমি সেইটোৱে ক'লোঁ। এতিয়া মই যদি ইয়াতে চাবলৈ যাওঁ, এটা ছাপ'জ কি এইটো এলিমেণ্ট আহিলে, সেই এলিমেণ্টটোক কি কৰিম, আমি সেই এলিমেণ্টটোক আমি কেইটামান ভাগত ভাগ কৰি ল'ম, হয়নে, কেইটামান ফাইনাইট ভাগত ভাগ কৰি ল'ম। ছাপ'জ কি ইয়াত এনেকৈ নোট লাগিছে 10 নিউটন, এইফালে এনেকৈ ছাপ'জ কি 10 নিউটন লাগিছে, হ'ল নহয়। তেতিয়া আমি কি কৰোঁ, এটা আমি ভাগত ভাগ কৰি লওঁ। এটা ভাগত যে ভাগ কৰি লওঁ সেইকেইটা কি বুলি কয়, আমাৰ এলিমেণ্ট বুলি কয়, এলিমেণ্ট বুলি কয়, হয়নে। আৰু এটা এলিমেণ্ট ইটো এলিমেণ্টৰ লগত যে লগ লাগি থাকে, কিহৰ থ্ৰুৱেদি লগ লাগি থাকে, সেইবোৰ আমাৰ নোটছৰ থ্ৰুৱেদি লগ লাগি থাকে, আৰু এই এলিমেণ্টকেইটাক যে এটা এলিমেণ্টত যে ভাগ কৰি লওঁ, সেইটো আমাৰ কিহৰ নিচিনাকৈ এক কৰিব, এইটো আমাৰ ফ্ৰী বডি নিচিনাকৈ এক কৰিব। তো আমাৰ কি হ'ব, এটা এলিমেণ্ট কি হ'ব, এলিমেণ্টবোৰ আমাৰ ফাইনাইট এলিমেণ্টখিনি কি হয়, ফাইনাইট এলিমেণ্টখিনি আমাৰ ফ্ৰী বডি হয়। আৰু এই ফ্ৰী বডিবোৰক আমি কি কৰোঁ, যিমানবোৰ ফ'ৰ্চ বডিটোত লাগি আছে সেই ফ'ৰ্চবোৰ আমাৰ এটা পাৰ্টত যেনেকুৱাকৈ বা এটা এলিমেণ্টত যেনেকুৱাকৈ লাগিব সেনেকৈ আমি ভাগ কৰি লওঁ, যেতিয়া আমি ফ্ৰী বডিটোত বনাই লওঁ, হ'ল নহয়। আৰু এই ভাগ কৰা প্ৰচেছটোক, আমাৰ গোটেই পাৰ্টটোক যেতিয়া আমি সৰু সৰু এলিমেণ্ট কেইটামানক ভাগ কৰি লওঁ, যিবোৰ নোটছৰ থ্ৰুৱেদি জইন লাগি থাকে, সেই প্ৰচেছটোক আমাৰ ডিছক্ৰিটাইজেশ্যন বুলি কয়। তাতে এতিয়া আমি নেক্সটটোত এইটোত বস্তুটো আমি চিমি পাইছোঁ। ইয়াতে কি পাইছোঁ, FEA ফুল ফৰ্মটো কি, FEAৰ ফুল ফৰ্মটো হৈছে ফাইনাইট এলিমেণ্ট এনালাইচিছ। তো এইটো চাই ল'বা, এইটো কেতিয়াবা আহে। তো FEA ষ্টেণ্ডছ ফৰ ফাইনাইট এলিমেণ্ট এনালাইচিছ। তাৰপিছত কি দিছে, ইন FEA দ্য ষ্ট্ৰাকচাৰ ইজ ডিছক্ৰিটাইজড ইনটু মেছ অফ এলিমেণ্টছ। মানে কি কৰে, FEAত কি কৰে, ডিছক্ৰিটাইজেশ্যন হয়। ডিছক্ৰিটাইজেশ্যন মানে গোটেই ব্লকটোক বা গোটেই পাৰ্টটোক আমি কেইটামান গণিব পৰা, মানে ফাইনাইট এলিমেণ্টত ভাগ কৰি লওঁ, মেছ জেনেৰেট কৰি লওঁ, হ'ল নহয়। তাৰপিছত কি কৈছে, ইট এপ্লাইজ ফাইনাইট এলিমেণ্ট মেথড
which mathematically breaks down the complex structure into many smaller simpler parts called finite elements countable interconnected at nodes হেতু কৈছে finite element analysis ত কি কৰো আমি এটা complex structure যে থাকে তাক আমি কেটামান গণিব পৰা পাৰ্টত ভাগ কৰিলো simple পাৰ্টত ভাগ কৰিলো হে এটা এটা পাৰ্টক আমাৰ element বুলি কয় আৰু এলিমেন্ট বু countable হয় finite হয় মানে আৰু হেতি নোটছৰ থ্ৰুদি ইন্টাৰকানেক্টেড হৈ থাকে নোটছৰ থ্ৰুদি ইন্টাৰকানেক্টেড হৈ থাকে থ্ৰু নোটছ হল না আৰু এই ফাইনাইট এলিমেন্ট এনালাইসিছত কি মেথড ইউজ হয় তাতে ইউজ হয় আমাৰ ফাইনাইট এলিমেন্ট মেথড that is FEM ইউজ হয় FEM stands for finite element method আৰু FEA stands for finite element analysis এটা প্ৰথমতে আমি এটা কোৱেশ্চন আহিলে finite element কি হয় finite element হৈছে small unit having definite shape and nodes কিয় finite element প্ৰথমতে তো element টো হয় আমি যি ডাঙৰ ব্লক এটা ভাগ কৰিলো এই এটা এটা ভাগক আমাৰ element বুলি কয় finite হ'ব কেলেনো হেটো গণিব পৰা হ'ব আৰু এটো হৈছে আমাৰ smallest unit যিটো আমাৰ ভাগ কৰি লোৱা হয় হল না নেক্সট আহিলে আমাৰ ৰিজিড বডিত আমি লিখিছো নন ডিফৰ্মেবল মানে কি হয় ডিফৰ্ম নহয় যেটা লোড দিছা বা লোড অটৰাইছা তেতিয়াও কি হৈছে যেনেকুৱা আছে তেনেকুৱা থাকিব হল না ইয়াত কি দিয়া আছে ইন কেস অফ ৰিজিড বডি the distance between any two points in the body remains the same during loading and after removal of load মানে ৰিজিড বডি এটা ক্ষেত্ৰত কি হ'ব লোডটো দিয়া বা লোডটো অটৰোৱাৰ পাছত সেই বডিটো যিকোনো দুটা পইণ্টৰ মাজত যেটো ডিসটেন্স সেই ডিসটেন্সটো আমাৰ সেম থাকিব আমি নেক্সট স্লাইডত চাইছো ৰবাটো এটা সাপোজ কি ইয়াতে মই এটা বডি বনাইলো হলনা এই বডিটোক মই ৰিজিড বডি বুলি কিটা কম ইয়াতে সাপোজ কি 10 নিউটন ফোর্স এফালে লাগি আছে আৰু এফালে আমাৰ 10 নিউটন ফোর্স লাগি আছে ইয়াতে মই যিকোনো দুটা পইণ্ট কনসিডাৰ কৰিলো এটো পইণ্ট সাপোজ কি A এটো পইণ্ট সাপোজ কি B এই A আৰু B ৰ মাজত যেনিবা ডিসটেন্সটো 5 mm হল না তো কি হৈছে এই 10 নিউটন যেতিয়া ফোর্সটো এপ্লাই কৰিছা তেতিয়াও এই দুটাৰ মাজত আমাৰ কি হয় টান খাব লাগে ন সাধাৰণতে খালি ৰিজিড বডি ক্ষেত্ৰত কি হ'ব এই দুটাৰ মাজত ডিসটেন্সটো যদি 5 mm আছে লোডটো যেতিয়া অটৰাই দিলা যেতিয়া একো 10 নিউটন দুফালে পৰা টানি থকা নাই তেতিয়াও A আৰু আমাৰ এই B পইণ্টৰ মাজত ডিসটেন্সটো কিমান থাকিব A আৰু B ৰ মাজত ডিসটেন্সটো আমাৰ 5 mm থাকিব তেতিয়া হেতাক আমি কি বুলি কওঁ ৰিজিড বডি বুলি কওঁ ৰিজিড বডিত কি হয় যিকোনো দুটা পইণ্টৰ মাজত ডিসটেন্স লোড দিয়া বা লোড অটৰোৱাৰ মাজত পাছত একে থাকে নেক্সট এটা আমাৰ কি হলে স্ট্ৰেস কি হয় internal resisting force per unit area is called as stress কি হয় যেটা আমি বস্তু এটাৰ ওপৰত লোড লগাও সাপোজ কি টেনসাইল লোড এটা লাগাইছো টেনসাইল লোড এটা লগোৱাৰ লগে লগে কি হৈছে আমি ফোর্স এপ্লাই কৰিছো এক্সটাৰ্নাল ফোর্স এপ্লাই কৰিছো এই এক্সটাৰ্নাল ফোর্স এপ্লাই কৰাৰ লগে লগে তাৰ ভিতৰত এটা ৰেজিস্টিং ফোর্স জেনাৰেট হয় বডিটোৰ ভিতৰত মানে সেই ডিফৰ্মেশনটো কি ৰেজিস্ট কৰিব বিচাৰে আৰু সেই ৰেজিস্টিং ফোর্স পাৰ ইউনিট এৰিয়া মানে যিমান ডখৰ এৰিয়াত লগাইছা সেই যিমান ডখৰ এৰিয়াত লগাইছা হেতুৱে যদি যিমান ৰেজিস্টিং ফোর্স তাৰ ভিতৰত জেনাৰেট হৈছে সেই ৰেজিস্টিং ফোর্সটো সেই পাৰ ইউনিট এৰিয়াটোৱে হৰণ কৰিলে আমি কি পাম স্ট্ৰেস পাম হল না স্ট্ৰেসৰ ইউনিটটো কি দি আছে নিউটন পাৰ মিটাৰ স্কয়াৰ দি আছে মানে স্ট্ৰেস কি হৈছে স্ট্ৰেস যদি আমি লিখো স্ট্ৰেস মানে হৈছে আমাৰ ৰেজিস্টিং ফোর্স পাৰ ইউনিট এৰিয়া তলত এৰিয়া থাকিব তা ভালকে লিখি দিছো এৰিয়া হলে ৰেজিস্টিং ফোর্স পাৰ ইউনিট এৰিয়া খালি এই ৰেজিস্টিং ফোর্সটো কি হ'ব লাগিব ইন্টাৰনাল হ'ব লাগিব ইন্টাৰনাল মানে আমাৰ কি হ'ব ইন্টাৰনাল ৰেজিস্টিং ফোর্স ইন্টাৰনাল ৰেজিস্টিং ফোর্স এই ইন্টাৰনাল ৰেজিস্টিং ফোর্সটোক মই কিহেৰে হৰণ কৰিম এৰিয়াৰে যেতিয়া হৰণ কৰিম আমি তেতিয়া আমি কি পাম তেতিয়া আমি স্ট্ৰেস পাম হল না ইন্টাৰনাল ৰেজিস্টিং ফোর্স পাৰ ইউনিট এৰিয়া এটা আমি স্ট্ৰেসৰ কথাটো যেতিয়া কলো আমি স্ট্ৰেসত ওপৰত কি দিছো ওপৰত আছে ফোর্সৰ ইউনিট কি হয় ফোর্সৰ ইউনিট হৈছে নিউটন হয়না ফোর্সৰ ইউনিট হৈছে নিউটন আৰু তলত কিহেৰে হৰণ কৰিছো এৰিয়াটো আমি কিহেৰে লিখিম মিটাৰ স্কয়াৰ বা এনেটো আমাৰ এটো ইউনিটৰ ক্ষেত্ৰত মিটাৰ স্কয়াৰ হ'ব আমি কি লিখিম মিটাৰ স্কয়াৰ এৰিয়া মিটাৰ স্কয়াৰ লিখিম মানে সাপোজ কি এই জায়গাত হয় এৰিয়া উলিয়াব লাগে এটো সাপোজ কি এটো 5 মিটাৰ হল এৰখো আমাৰ 10 মিটাৰ হল ইয়াৰ এৰিয়া কিমান হ'ব এৰিয়া হ'ব 5 * 10
কিমানত ল'ব এইটো মিটাৰ স্কয়াৰ দুটা মিটাৰ মাল্টিপ্লাই হ'ল নাই মিটাৰ স্কয়াৰ হেকাৰণে তো আমাৰ কি হ'ব এইটো যদি মই ইউনিটটো হিসাব কৰি চাবলৈ হয় দে ইউনিটটো কি ওলাব ইয়াৰ ইউনিটটো ওলাব ওপৰত আছে আমাৰ নিউটন তলত আছে আমাৰ কি মিটাৰ স্কয়াৰ তো আমাৰ যোনটো স্ট্ৰেছৰ ইউনিট কিমান হ'ব স্ট্ৰেছৰ ইউনিট হ'ব নিউটন পাৰ মিটাৰ স্কয়াৰ আৰু নিউটন পাৰ মিটাৰ স্কয়াৰটোকে আমাৰ কি বুলি লিখে পাস্কেল বুলি লিখে তো আমাৰ স্ট্ৰেছৰ ইউনিট কি হ'ব স্ট্ৰেছৰ ইউনিট হ'ব নিউটন পাৰ মিটাৰ স্কয়াৰ বা কি হ'ব পাস্কেল তো হেতু লিখা আছে ইয়াতে আমাৰ কি দিয়া আছে এতে দিয়া আছে আমাৰ কি দিয়া আছে স্ট্ৰেছ দিয়া আছে ইন্টাৰনাল ৰেজিস্টিং ফোর্স পার ইউনিট এরিয়া যোনটো ইন্টাৰনাল ৰেজিস্টিং ফোর্স ডেভেলপ হয় তাক যদি এৰিয়াৰে যিমান এৰিয়াত ফোর্স এপ্লাই কৰিছে তাৰে ডিভাইড কৰে তাতে আমি স্ট্ৰেছটো পাম আৰু স্ট্ৰেছৰ ইউনিটটো কি দিয়া আছে নিউটন পাৰ মিটাৰ স্কয়াৰ হয়না নিউটন পাৰ মিটাৰ স্কয়াৰ বা পাস্কেল বুলি আছে তো এটো হুদে কি দেবা স্ট্ৰেছৰ ইউনিট কি হয় নিউটন পাৰ মিটাৰ স্কয়াৰ বা পাস্কেল বা স্ট্ৰেছ কি হয় এটো জানিব লাগিব ইন্টাৰনাল ৰেজিস্টিং ফোর্স পাৰ ইউনিট এৰিয়া হল নেক্সট আহিলে আমাৰ স্ট্ৰেইন মানে কি it is the ratio of change in length to the original length হল না তো আমাৰ কি দি আছে স্ট্ৰেইন কি বুলি দি আছে স্ট্ৰেইন দি আছে আমাৰ চেঞ্জ ইন লেন্থ টু দা অৰিজিনাল লেন্থ হল না তে চেঞ্জ ইন লেন্থ টু দা অৰিজিনাল লেন্থ তো আমি কেনে লিখিম সাপোজ কি আমাৰ ইয়াত আমি লোড লগাইছো হল না 10 নিউটন দুইফালে লগাইছো তো আমাৰ কিমান চেঞ্জ হল জানিবা ই আগতে আছিল আমাৰ 10 mm আছিল এটা 10 mm ৰ জায়গাটি কিমান হৈ গল বলে 12 mm হৈ গল তো 12 mm হৈ জললে কিমান চেঞ্জ হল চেঞ্জ হোৱাটো লাবলে আমাৰ 12 - 10 কৰিব লাগিব মানে ফাইনাল যিমান লেন্থ পাইছো তাক আমাৰ ইনিশিয়াল টুৰি মাইনাস কৰিব লাগিব মানে আগতে যিমান আছিল মাইনাস কৰিব লাগিব মাইনাস কৰাৰ লগে লগে কিমান পালো 2 mm পালো হনে আৰু ইয়া কি দিছে আমাৰ কৈছে যে স্ট্ৰেইন মানে হৈছে চেঞ্জ ইন লেন্থ টু দা অৰিজিনাল লেন্থ মানে আগতে কিমান আছিল আমাৰ 10 mm তো আমাৰ এটো হৰণ কৰি দিব লাগিব বুলি কৈছে হৰণ কৰিব লাগিব মানে কি এটা আমি চেঞ্জ ইন লেন্থ 2 চেঞ্জ হল 2 mm চেঞ্জ হৈ কিনে পালো আৰু আগতে আছিল আমাৰ 10 mm তো mm তো ক্যান্সেল যাব তো আমাৰ এটো কিমান লব 0.2 লালে হনে 0.2 লালে তো আমাৰ স্ট্ৰেইন কি হয় স্ট্ৰেইন হৈছে আমাৰ চেঞ্জ ইন লেন্থ টু দা অৰিজিনাল লেন্থ মানে কিমান চেঞ্জ হৈছে লোডটো দিয়াৰ কাৰণে তাক হৰণ কৰিবা তুমি আগতে কিমান আছিল মানে অৰিজিনালি কিমান আছিল তাক হৰণ কৰিলে মতে আমি স্ট্ৰেইনটো পাম তো স্ট্ৰেইনটো কি হৈছে চেঞ্জ ইন লেন্থ টু দা অৰিজিনাল লেন্থ ওকে আৰু স্ট্ৰেইনটো ইউনিটলেস স্ট্ৰেইনটো কি হয় ইউনিটলেস ইউনিট নাই মানে যেনেকৈ তোমাৰ লেন্থৰ ইউনিট মিটাৰত থাকে এমএমত থাকে সেন্টিমিটাৰত থাকিব পাৰে ওয়েটৰ ইউনিট তোমাৰ কি থাকিব পাৰে আমাৰ কি মাছৰ ইউনিট কেজি থাকিব পাৰে গ্ৰামত থাকিব পাৰে ঠিক তেনেদৰে ইয়াৰ কি হৈছে ইউনিটলেস ইয়াৰ কো ইউনিট নাই কেলে ইউনিট নাই ইউনিট কিটাটো ক্যান্সেল যায় ওপৰটো আমাৰ লেন্থ আছে তলতো আমাৰ লেন্থ আছে সো দুইটাই লেন্থৰ ইউনিট কিটা আমাৰ ক্যান্সেল যাব তো হেকাৰণে এটো আমাৰ ইউনিটলেস হৈ যাব হল না তাৰপিছত আমি কি পাইছো এটা দিছে কি স্ট্ৰেইন ইট ইজ দ্য ৰেশিও অফ চেঞ্জ ইন লেন্থ টু দ্য অৰিজিনাল লেন্থ মানে যিমান চেঞ্জ হৈছে তাক অৰিজিনাল লেন্থৰে ডিভাইড কৰিলে আমি স্ট্ৰেইন পাম আৰু এটা ডেফিনিশন আছে ডিফৰ্মেশন পাৰ ইউনিট লেন্থ ইন দ্য ডাইৰেকশন অফ ফোর্স এটা আমাৰ ডিফৰ্মেশন হ'ব কেতিয়া ডিফৰ্মেশন মানে কিমান চেঞ্জ হৈছে মানে সাপোজ কি বস্তু এটা টানিছা টেনসাইল ফোর্স টেনসাইল লোড দিছা টেনসাইল লোড দিয়া হলে কি হ'ব ই দীঘল হ'ব আগতকে ইলংগেট হ'ব কম্প্ৰেসিভ লোড দিলে মতে কি হ'ব আগতকে ছুটি হ'ব তো যোনটো ডাইৰেকশনত ফোর্স দিছা টানিলে বাহিৰৰ ফালে দিছা কম্প্ৰেস কৰিলে মানে ভিতৰ ফালে দিছা তো যোনটো ডাইৰেকশনত ফোর্স দিছা হেতু ডাইৰেকশনতেটো ডিফৰ্মেশন হ'ব হয়নে তো হে ডিফৰ্মেশন পাৰ ইউনিট লেন্থ মানে কিমান ডিফৰ্ম হৈছে হেতু ইন দ্য ডাইৰেকশন অফ ফোর্স মানে ডিফৰ্মেশন পাৰ ইউনিট লেন্থ মানে কিমান ডিফৰ্ম হৈছে হৰণ আগতে কিমান আছিল ইন দ্য ডাইৰেকশন অফ ফোর্স যেটো ডাইৰেকশনত তুমি ফোর্সটো দিছা হেতুকে আমাৰ স্ট্ৰেইন বুলি কয় তো এটো ডেফিনিশনৰ মনত থবা যে ডিফৰ্মেশন পাৰ ইউনিট লেন্থ ইন দ্য ডাইৰেকশন অফ ফোর্স টু কি বুলি কয় ডিফৰ্মেশন পাৰ ইউনিট লেন্থ ইন দ্য ডাইৰেকশন অফ ফোর্স টু আমাৰ স্ট্ৰেইনে হয় তো স্ট্ৰেইনৰ যোনটো ডেফিনিশন দিলেও পাৰিব লাগে আৰু স্ট্ৰেইনটো কি আছে ইউনিটলেস কেলে হয় আমি ডিসকাস কৰিলে হল তো নেক্সট আহিলে আমাৰ মাস এলিমেন্ট তো মাস এলিমেন্ট কি দিছে মাস এলিমেন্ট ইন স্ট্ৰাকচাৰাল এনালাইসিস is a discrete finite element used to represent the mass of the structure or component within a finite element model তো mass element কি হৈছে আমাৰ যেনেকৈ আগতে আমি এলিমেন্টৰ বিষয় পঢ়িছিলো মানে এলিমেন্ট কি হয় এটা ডাঙৰ বস্তু এটা আমাৰ এটা ব্লক এটা আমি কেটামান ফাইনাইট গনিব পৰা ভাগত ভাগ কৰিলো হে এটা ভাগক আমাৰ এলিমেন্ট বুলি কৈছিলো ঠিক তেনেদৰে মাস এলিমেন্টটো তেনেকুৱা এটা এলিমেন্ট হয় যিটোৱে বস্তুটোৰ
মাছটোক ৰিপ্ৰেজেণ্ট কৰে মানে ভৰটোক ওজনটোক ৰিপ্ৰেজেণ্ট কৰে হ'ল নহয় ফাইনাইট এলিমেণ্ট এনালাইচিছক সেনেকুৱা এটা এলিমেণ্টক আমাৰ মাছ এলিমেণ্ট বুলি কয় তো মাছ এলিমেণ্ট কি হয় ডেফিনেশ্যনটো চাই ল'বা মাছ এলিমেণ্ট ইজ ইন ষ্ট্ৰাকচাৰেল এনালাইচিছ ইজ এ ডিছক্ৰিট ফাইনাইট এলিমেণ্ট ইউজ টু ৰিপ্ৰেজেণ্ট দ্য মাছ অফ দ্য ষ্ট্ৰাকচাৰৰ কম্পনেণ্ট মানে এটা ডিছক্ৰিট ফাইনাইট এলিমেণ্ট হয় গণিব পৰা এলিমেণ্ট হয় যিটোৱে তাৰ বস্তুটোৰ মাছটো বুজায় হ'ল নেক্সট আহিলে আমাৰ ফ'ৰ্চটো কি দিছে ফ'ৰ্চটো হৈছে প্ৰডাক্ট অফ মাছ এণ্ড এক্সেলাৰেশ্যন ডিউ টু গ্ৰেভিটি অফ দ্য বডি কিবা ফ'ৰ্চটো আমাৰ দিছে আমাৰ কি ফ'ৰ্চ হৈছে আমাৰ মাছ ইনটু এক্সেলাৰেশ্যন মানে তাৰ যিমান মাছ হয় তাক এক্সেলাৰেশ্যনৰ যদি মাল্টিপ্লাই কৰা তেতিয়া হৈছে আমাৰ ফ'ৰ্চটো পাবা তুমি F ইজ ইকুৱেল টু মাছ ইনটু এক্সেলাৰেশ্যন হ'ল নহয় এইটো পাবা তুমি ফ'ৰ্চটো আৰু ফ'ৰ্চৰ ইউনিট কি হৈছে ফ'ৰ্চৰ ইউনিট হৈছে আমাৰ নিউটন খালি আৰু এটা কথা যদি আমাৰ তুমি লিখা ইয়াতে F ইজ ইকুৱেল টু মাছ ইনটু এক্সেলাৰেশ্যন তেতিয়া তুমি ফ'ৰ্চ পাবা ইন নিউটন আৰু যদি F ইজ ইকুৱেল টু মাছ ইনটু জি লিখা জি মানে হৈছে আমাৰ এক্সেলাৰেশ্যন ডিউ টু গ্ৰেভিটি এক্সেলাৰেশ্যন ডিউ টু গ্ৰেভিটি তেতিয়া কি পাবা গ্ৰেভিটেশ্যনেল ফ'ৰ্চ যিমান এপ্লাই হৈছে তাতে সেইটো পাবা হ'ল নহয় তো এইটো মনত থ'লে হৈছে কি আমাৰ ফ'ৰ্চ ইজ ইকুৱেল টু মাছ ইনটু এক্সেলাৰেশ্যন তো যেতিয়া কেতিয়াবা যদি সোধে ফ'ৰ্চ কি হয় ফ'ৰ্চ ইজ ইকুৱেল টু মাছ ইনটু এক্সেলাৰেশ্যন আৰু ইয়াৰ ইউনিট হ'ব আমাৰ নিউটন হ'ল নেক্সট আহিলে আমাৰ য়াংছ মডুলাছ কি বুলি দিয়া আছে য়াংছ মডুলাছ হৈছে আমাৰ কি য়াংছ মডুলাছ ইট ইজ দ্য ৰেচিঅ' অফ লংগিটিউডিনেল হয় দেই এইটো স্পেলিংটো অকণমান ভুল হৈ আছে য়াংছ মডুলাছ ইজ দ্য ৰেচিঅ' অফ লংগিটিউডিনেল ষ্ট্ৰেছ দেট ইজ টেনচাইল ষ্ট্ৰেছ টু দ্য লংগিটিউডিনেল ষ্ট্ৰেইন দেট ইজ টেনচাইল ষ্ট্ৰেইন মানে লংগিটিউডিনেল ষ্ট্ৰেছ মানে কি পাইছিলোঁ ষ্ট্ৰেছ মানে হৈছে কি ইণ্টাৰনেল ৰেজিষ্টিং ফ'ৰ্চ পাৰ ইউনিট এৰিয়া আৰু যদি সেইটো লংগিটিউডিনেল ডাইৰেকশ্যনত হয় মানে যদি টেনচাইল লোড এটা দিছা মানে যদি আইদাৰ টেনশ্যন বা কম্প্ৰেশ্যন হৈছে টানিছা বা তাক কম্প্ৰেছ কৰিছা তেতিয়াহ'লে যোনটো ষ্ট্ৰেছ ডেভেলপ হয় তাক যদি তুমি লংগিটিউডিনেল ষ্ট্ৰেইন সেই ষ্ট্ৰেছটোৰ কাৰণে যোনটো লোড দিছা তাৰ কাৰণে সেইটো ডিফৰ্ম হ'ব ন দীঘল হ'ব বা কম্প্ৰেছ হ'ব সেই তাৰ পৰা আমি কি পাম ষ্ট্ৰেইনটো পাম হয়নে ষ্ট্ৰেইনটো পাম লংগিটিউডিনেল ষ্ট্ৰেইনটো পাম ষ্ট্ৰেইন কি হয় চেঞ্জ ইন লেন্থ টু দ্য অৰিজিনেল লেন্থ সেই যদি লংগিটিউডিনেল ষ্ট্ৰেছটোক তুমি লংগিটিউডিনেল ষ্ট্ৰেইনেৰে হৰণ কৰি দিয়া তেতিয়া তুমি কি পাবা য়াংছ মডুলাছ পাবা তো য়াংছ মডুলাছৰ ডেফিনেশ্যনটো চাই ল'বা য়াংছ মডুলাছ ইট ইজ দ্য ৰেচিঅ' অফ লংগিটিউডিনেল ষ্ট্ৰেছ টু দ্য লংগিটিউডিনেল ষ্ট্ৰেইন বা ইয়াৰ জেগাত বুলি দিব পাৰে য়াংছ মডুলাছ ইজ দ্য ৰেচিঅ' অফ টেনচাইল ষ্ট্ৰেছ টু দ্য টেনচাইল ষ্ট্ৰেইন বুলি দিব পাৰে আৰু য়াংছ মডুলাছে কি দিয়ে য়াংছ মডুলাছে ষ্টিফনেছ অফ দ্য মেটেৰিয়েল দিয়ে মেটেৰিয়েলটোৰ ষ্টিফনেছটোক দিয়ে মানে ষ্টিফনেছ কিমান হয় কোনোবা এটা মেটেৰিয়েলৰ সেইটো উলিয়াবলৈ আমি কি উলিয়াব লাগিব তাৰ য়াংছ মডুলাছৰ ভেলুটো জানিব লাগিব এতিয়া ষ্টিফনেছ কি হয় ষ্টিফনেছ হৈছে ৰেজিষ্টেঞ্চ টু ইলাষ্টিক ডিফৰ্মেশ্যন আণ্ডাৰ টেনশ্যন অৰ কম্প্ৰেশ্যন এতিয়া ৰেজিষ্টেঞ্চ মানে কি বাধা টু ইলাষ্টিক ডিফৰ্মেশ্যন মানে কি ইলাষ্টিক ডিফৰ্মেশ্যন দুটা ধৰণৰ ডিফৰ্মেশ্যন থাকে এটা থাকে প্লাষ্টিক ডিফৰ্মেশ্যন এটা থাকে ইলাষ্টিক ডিফৰ্মেশ্যন যেতিয়া লোডটো ৰিলিজ কৰাৰ লগে লগে সি যদি আগৰ শ্বেপলৈ ঘূৰি আহে বা আগৰ যেনেকুৱা ষ্টেটত আছিলে তেনেটালৈ ঘূৰি আহে তেতিয়াহ'লে তাক ইলাষ্টিক ডিফৰ্মেশ্যন বুলি কয় আৰু প্লাষ্টিক ডিফৰ্মেশ্যন মানে হৈছে পাৰ্মানেণ্ট ডিফৰ্মেশ্যন একবাৰ যদি সিয়াক টানি দিলা এটা ষ্টেটলৈকেতো সি ঘূৰি আহিব খালি এটা ষ্টেট সি ৰিগ্ৰেইন কৰিব নোৱাৰিব আগৰ নিচিনাকৈ কমপ্লিটলি আহিব নোৱাৰে সেইটো হৈছে প্লাষ্টিক ডিফৰ্মেশ্যন তো ষ্টিফনেছটো কি হয় সাধাৰণতে বাধা দিয়ে ডিফৰ্মেশ্যনৰ পৰা টেনশ্যন বা কম্প্ৰেশ্যনত যদি তুমি তাক টানা বা তাক তুমি কম্প্ৰেছ কৰা সেই ডিফৰ্মেশ্যনটোক সি বাধা দিয়ে তো কিমান বাধা দিব পাৰে কোনোবা এটা মেটেৰিয়েলে তাৰ ডিফৰ্মেশ্যনক ইলাষ্টিক ডিফৰ্মেশ্যনক টানিলে বা কম্প্ৰেছ কৰিলে তাকে মেটেৰিয়েলটোৰ ষ্টিফনেছ বুলি কয় হ'ল নহয় বেছি ষ্টিফ হ'লে মতে সি বেছি বাধা দিব টেনশ্যন বা কম্প্ৰেশ্যনত ডিফৰ্মেশ্যন হ'বলৈ তাৰপিছত আহিলে আমাৰ টোটেল মেকানিকেল এনাৰ্জি কথা আহিলে আমাৰ টোটেল মেকানিকেল এনাৰ্জি ইজুকেলটো কি আহিলে পটেনচিয়েল এনাৰ্জি প্লাছ কাইনেটিক এনাৰ্জি তো টোটেল মেকানিকেল এনাৰ্জি যদি কেতিয়াবা তোমাক উলিয়াবলৈ দিয়ে তেতিয়াহ'লে তুমি পটেনচিয়েল এনাৰ্জি আৰু কাইনেটিক এনাৰ্জিটোক যোগ কৰি দিলে হ'ব হ'ল নহয়
তাৰপিছত নেক্সট আহিলে আমাৰ ল অফ কনজাৰ্ভেশ্যন অফ এনাৰ্জি এইটো অলপ ইম্পৰ্টেণ্ট হয় ল অফ কনজাৰ্ভেশ্যন অফ এনাৰ্জিটো কি কৈছে এনাৰ্জি কেন নাইডাৰ বি ক্ৰিয়েটেড নৰ বি ডেষ্ট্ৰইড ইট কেন অনলি বি ট্ৰান্সফাৰ্ড ফ্ৰম ওৱান ফৰ্ম টু আনাডাৰ ল অফ কনজাৰ্ভেশ্যন অফ এনাৰ্জিটো কৈছে কি এনাৰ্জি কেতিয়াও সৃষ্টি কৰিব নোৱাৰা বা এনাৰ্জি কেতিয়াও তুমি বিনাশ কৰিব নোৱাৰা এনাৰ্জিক অকল তুমি এটা ফৰ্মৰ পৰা আনটো ফৰ্মলৈ কনভাৰ্ট কৰিব পাৰা বা সলনি কৰিব পাৰা হ'ল নহয় ফৰ এক্সাম্পল পটেনচিয়েল এনাৰ্জিক কাইনেটিক এনাৰ্জিলৈ সলনি কৰিব পাৰা স্থিতি শক্তিক গতি শক্তিলৈ সলনি কৰিব পাৰা খালি টোটেল এনাৰ্জিটো সদায় আমাৰ সেম থাকিব টোটেল এনাৰ্জিটো কেলে সেম থাকিব টোটেল এনাৰ্জি হৈছে আমাৰ পটেনচিয়েল এনাৰ্জি আৰু কাইনেটিক এনাৰ্জিৰ যোগফল তো যদি পটেনচিয়েল এনাৰ্জি কমে কাইনেটিক এনাৰ্জি বাঢ়িব যদি কাইনেটিক এনাৰ্জি কমে পটেনচিয়েল এনাৰ্জি বাঢ়িব সো টোটেল এনাৰ্জিটো সদায় সেমে থাকিব হয়নে কনষ্টেণ্টে হৈ থাকিব হ'ল তো ল অফ কনজাৰ্ভেশ্যন অফ এনাৰ্জি কি কৈছে এনাৰ্জি কেন নাইডাৰ বি ক্ৰিয়েটেড নৰ বি ডেষ্ট্ৰইড ইট কেন অনলি বি ট্ৰান্সফাৰ্ড ফ্ৰম ওৱান ফৰ্ম টু আনাডাৰ মানে এনাৰ্জি কেতিয়াও সৃষ্টি কৰিব নোৱাৰা বা বিনাশ কৰিব নোৱাৰা ইয়াক অকল এটা ফৰ্মৰ পৰা আনটো ফৰ্মলৈ নিব পাৰিবা এতিয়া তোমাৰ এটা কুৱেশ্যন আহে এইটোতো আহিবই চাগে এবাৰ when a body falls freely towards earth its total energy কি হ'ব বুলি সুধে তো কি কৈছে যে এটা বডিক তুমি এনেকৈ বডি এটা আছে তাক তুমি পৰিবল দিলা পৃথিৱীলৈ হ'ল নহয় এইটো আৰ্থলৈ পৰিব দিলা তো যেতিয়া পৃথিৱীলৈ পৰিবলৈ দিয়া ইয়াৰ টোটেল এনাৰ্জি কি হ'ব বুলি সুধে তো টোটেল এনাৰ্জি কি হ'ব ৰিমেইনছ কনষ্টেণ্ট টোটেল এনাৰ্জি কি হ'ব কনষ্টেণ্ট হৈ থাকি যায় না হি বাঢ়ে না হি কমে হ'ল নহয় কেলৈ কনষ্টেণ্ট হৈ থাকি যায় সেইটো আমি এতিয়া ডিছকাছ কৰিলোঁ কেলৈ কনষ্টেণ্ট হৈ থাকি যায় কেলৈনো যেতিয়া বস্তু এটা একদম ওপৰত আছে হ'ল নহয় মানে যোনটো ষ্টেটৰ পৰা সি পৰিব আৰু সেইটো যেতিয়া সি পৰিব লওঁতে কি হ'ব ভাল এটা শ্লাইডত বুজাইছোঁ ৰ'বা হ'ল এতিয়া আহিলে আমাৰ বস্তুটো যেনিবা ইয়াৰ পৰা তুমি পৰিব দিছা হ'ল নহয় এইটো হৈছে আৰ্থ মানে পৃথিৱী ইয়াৰ পৰা তুমি ইয়াক পৰিব দিছা যেতিয়া একদম এই ইনিচিয়েল ষ্টেজত আছে ইয়াৰ কি আছে পটেনচিয়েল এনাৰ্জি আটাইতকৈ বেছি হৈ আছে স্থিতি শক্তি ইয়াৰ আটাইতকৈ বেছি হৈ আছে যেতিয়া ই পৰিবলৈ আৰম্ভ কৰিলে একদম ওপৰত থাকোঁতে পটেনচিয়েল এনাৰ্জিটো একদম মেক্সিমাম হৈ আছে আৰু কাইনেটিক এনাৰ্জিটো কি আহিলে কাইনেটিক এনাৰ্জিটো 0 হৈ আছে প্ৰথমতে যেতিয়াই পৰিবলৈ আৰম্ভ কৰাৰ লগে লগে কি হ'ব এই পটেনচিয়েল এনাৰ্জিটো কমিবলৈ আৰম্ভ কৰিব আৰু ইয়াৰ কি হ'ব কাইনেটিক এনাৰ্জিটো বাঢ়িবলৈ আৰম্ভ কৰিব হ'ল নহয় যেতিয়াই পৰিবলৈ আৰম্ভ কৰিব পটেনচিয়েল এনাৰ্জিটো কমিবলৈ আৰম্ভ কৰিব আৰু কাইনেটিক এনাৰ্জিটো বাঢ়িবলৈ আৰম্ভ কৰিব খালি আমাক টোটেল এনাৰ্জি কথা সুধিছে টোটেল এনাৰ্জি কি হয় টোটেল এনাৰ্জি হৈছে আমাৰ পটেনচিয়েল এনাৰ্জি প্লাছ কাইনেটিক এনাৰ্জি হয় টোটেল এনাৰ্জি হৈছে পটেনচিয়েল এনাৰ্জি প্লাছ কাইনেটিক এনাৰ্জি চ' পটেনচিয়েল এনাৰ্জিটো কমিব খালি কাইনেটিক এনাৰ্জিটো বাঢ়িব ন তো টোটেল এনাৰ্জিটো কি থাকিব টোটেল এনাৰ্জিটো সেমেই থাকিব কিন্তু পটেনচিয়েলটো কমিলে কাইনেটিকটো বাঢ়িলে তো খালি যোগফলটো সমানে থাকিব ন সদায় তো সেইটোৱে কৈছে যে কি যেতিয়া আমাৰ বডি এটাক ফ্ৰীলি পৰিবলৈ দিয়া হৈছে টুৱাৰ্ডছ আৰ্থ তেতিয়া কি হ'ব একদম আৰম্ভণিতে পটেনচিয়েল এনাৰ্জি মেক্সিমাম থাকিব কাইনেটিক এনাৰ্জি 0 থাকিব খালি যেতিয়াই পৰিবলৈ আৰম্ভ কৰিব তেতিয়া পটেনচিয়েল এনাৰ্জিটো কমি আহি থাকিব কাইনেটিক এনাৰ্জিটো বাঢ়ি গৈ থাকিব খালি টোটেল এনাৰ্জি যিহেতু ইহঁতৰ যোগফলৰ সমান হয় পটেনচিয়েল এনাৰ্জি প্লাছ কাইনেটিক এনাৰ্জি চ' আমাৰ টোটেল এনাৰ্জিটো আমাৰ সেম হৈ থাকিব কনষ্টেণ্ট হৈ থাকিব তো সেইটোৱে আমি ইয়াতে এইটো শ্লাইডত সেইটোৱে ডিছকাছ কৰা হৈছে যে কি যেতিয়া পৰিবলৈ দিয়া হয় তেতিয়া কি হয় at the initial height the body has maximum potential energy and zero kinetic energy আৰম্ভণিতে potential energy টো maximum থাকিব আৰু kinetic energy টো 0 থাকিব as it falls the potential energy gets converted into kinetic energy যেতিয়া পৰিবলৈ ধৰে potential energy টো kinetic energy লৈ সলনি হ'বলৈ ধৰে আৰু the decrease in এইটো kinetic নহ'ব দেই the decrease in potential হ'ব এইটো and decrease in এইটো উল্টা হৈছে দেই the decrease in kinetic energy is equal to the increase in potential energy লিখা আছে খালি এইটো হ'ব লাগে the decrease in potential energy is equal to the increase in kinetic energy মানে যিমান potential energy কমি আহি থাকিব সেই potential energy টো কমি আহি থাকিব আৰু kinetic energy টো বাঢ়ি আহি থাকিব সো টোটেল যোনটো যোগফল সেই যোগফলটো আমাৰ potential energy plus kinetic energy এই যোগফলটো সেম থাকিব সেইকাৰণে টোটেল এনাৰ্জিটো আমাৰ কনষ্টেণ্ট হৈ থাকিব বা সেম থাকিব খালি এই কণ্ডিশ্যনটো আমাৰ কেতিয়াহে হয় এই কণ্ডিশ্যনটো এটা এজাম্পশ্যনত হয় যে কি এয়াৰৰ কোনো ৰেজিষ্টেঞ্চ নাই মানে কোনো বাধা নাই এয়াৰৰ আৰু এনাৰ্জি লছ হোৱা নাই এইটো যদি আমি ধৰি লওঁ তেতিয়াহে সেই কথাটো কমপ্লিটলি শুদ্ধ হ'ব হেলে এতিয়া কাইনেটিক এনাৰ্জিৰ আমাৰ ফৰ্মুলাটো কি আছে কাইনেটিক এনাৰ্জি ইজ ইকুৱেল টু হাফ mv স্কোৱাৰ হ'ল নহয় কাইনেটিক এনাৰ্জি ফৰ্মুলাটো সুধি দিয়ে m হৈছে মাছ v হৈছে ভেল'চিটি আৰু স্কোৱাৰ তাৰ কি হৈছে স্কোৱাৰ কৰিছে বৰ্গ কৰিছে হ'ল নেক্সট আহিলে আমাৰ
কি কৈছে পটেনশিয়াল এনাৰ্জি হৈছে আমাৰ mgh m মানে হৈছে মাছ g মানে হৈছে এক্সেলাৰেশ্যন ডিউ টু গ্ৰেভিটি আৰু h হৈছে হাইট যিমানটো হাইটত তাক ৰখা হৈছে তাৰপিছত নেক্সট দি আছে টোটেল পটেনশিয়াল এনাৰ্জি ইজ ইকুৱেল টু এতিয়া আমাৰ টোটেল এনাৰ্জি কথা কোৱা নাই আকৌ দেই এতিয়া আমাৰ টোটেল পটেনশিয়াল এনাৰ্জি কথা কৈছে যদি টোটেল এনাৰ্জি কথা ক'লে হ'লে তেতিয়াহ'লে কি আছিলে এইটো কাইনেটিক এনাৰ্জি প্লাছ পটেনশিয়াল এনাৰ্জি আছিলে এতিয়া টোটেল পটেনশিয়াল এনাৰ্জি কথা সুধিছে তো টোটেল পটেনশিয়াল এনাৰ্জি মানে কি হৈছে ষ্ট্ৰেইন এনাৰ্জি প্লাছ ৱৰ্ক পটেনশিয়াল ষ্ট্ৰেইন এনাৰ্জি প্লাছ ৱৰ্ক পটেনশিয়াল তো এই ফৰ্মুলাটো আহে এইটো মনত থবা strain energy plus work potential তেতিয়া strain energy কি হয় strain energy is the energy stored within a material or a structure as it deforms elastically strain energy কি হৈছে বস্তু এটাৰ মাজত মানে মেটেৰিয়েলটোৰ ভিতৰত যিমানখিনি এনাৰ্জি ষ্ট'ৰ হ'বলৈ ধৰে যেতিয়া ই ইলাষ্টিকেলি ডিফৰ্ম হ'বলৈ আৰম্ভ কৰে ইলাষ্টিকেলি ডিফৰ্ম হোৱা মানে কি যেতিয়াই তোমাৰ লোডটো আঁতৰাই দিব তেতিয়া সি আকৌ ৰিগেইন কৰি ল'ব পাৰিব ডেট মিনছ ইলাষ্টিক প্লাষ্টিক হোৱা হ'লে সি আগৰ নিচিনাকৈ আহিব নোৱাৰে ৰিগেইন কৰিব নোৱাৰে কমপ্লিটলি আৰু সেই যেতিয়া ইলাষ্টিকেলি ডিফৰ্ম হ'বলৈ আৰম্ভ কৰে যিমানখিনি এনাৰ্জি নিজৰ মাজত ষ্ট'ৰ কৰিবলৈ ধৰে সেইটো হৈছে আমাৰ ষ্ট্ৰেইন এনাৰ্জি আৰু ৱৰ্ক পটেনশিয়াল হৈছে কি আমাৰ ৱৰ্ক পটেনশিয়াল ইজ অলছ' কল্ড পটেনশিয়াল এনাৰ্জি অৰ এক্সটাৰ্নেল ফ'ৰ্চ অৰ ৱৰ্ক ডান বাই দ্য এক্সটাৰ্নেল লোডছ এইটো মানে কি হৈছে তাতে তুমি এক্সটাৰ্নেল লোড দিয়াৰ কাৰণেহে তোমাৰ ডিফৰ্মেশ্যনটো হ'ব তো সেই এক্সটাৰ্নেল লোডৰ কাৰণে যোনটো পটেনশিয়াল এনাৰ্জি ষ্ট'ৰ হয় সেইটোক আমাৰ ৱৰ্ক পটেনশিয়াল বুলি কয় হ'ল না তো টোটেল এনাৰ্জি কি হৈছে ষ্ট্ৰেইন এনাৰ্জি প্লাছ ৱৰ্ক পটেনশিয়াল এতিয়া নেক্সট আহিলে আমাৰ ডিছপ্লেচমেণ্ট মেথডে কি কৰে ডিছপ্লেচমেণ্ট মেথড ইন ষ্ট্ৰাকচাৰ এনালাইচিছ ইজ এ টেকনিক হুৱেৰ দ্য প্ৰাইমেৰী আননোনছ আৰ ডিছপ্লেচমেণ্ট অৰ ডিফৰ্মেশ্যন অফ দ্য ষ্ট্ৰাকচাৰ নোডছ অৰ জইণ্টছ এতিয়া কি কৈছে আমাৰ ডিছপ্লেচমেণ্ট ডিছপ্লেচমেণ্ট মেথডত কি কৰা হয় ডিছপ্লেচমেণ্ট মেথড আমাৰ এটা থাকে এলিমেণ্ট এইটো হৈছে আমাৰ এলিমেণ্টখিনি কিহৰ থ্ৰুদি জইন হৈ থাকে নোটছৰ থ্ৰুদি জইন হৈ থাকে এতিয়া এলিমেণ্টটোত কি হৈছে এলিমেণ্টটোত যেতিয়া লোড লাগিব ছাপ'জ কি এলিমেণ্টটোতো লোড আহিব তো এলিমেণ্টটোত যেতিয়া লোড লাগিব ই কি হ'ব ই ডিছপ্লেচ হ'ব হয়নে ডিছপ্লেচ হ'ব মানে ইয়াৰ অৰিজিনেল পজিশ্যনতকৈ ইয়াৰ পজিশ্যনটো চেঞ্জ হ'ব এতিয়া কাৰেণ্ট পজিশ্যনটো চেঞ্জ হ'ব তো সেই ডিছপ্লেচমেণ্টটোৱে আমি উলিয়াবলৈ বিচাৰোঁ ডিছপ্লেচমেণ্টটোকে আমি কি হ'ব উলিয়াব বিচাৰোঁ বা সেই ডিফৰ্মেশ্যনটোক আমি উলিয়াব বিচাৰোঁ হ'ল নহয় যেনেকৈ আমি এতিয়া ছাপ'জ কি কোনোবা এটা কুৱেশ্যন ছল্ভ কৰিছোঁ হ'ল নহয় এতিয়া ছাপ'জ আমাৰ কেমিষ্ট্ৰি আমি কিবা এটা কুৱেশ্যন ছল্ভ কৰিছোঁ তো কেমিষ্ট্ৰি কুৱেশ্যনটোত আমাৰ কি কেমিকেল ৰিয়েকশ্যনটো উলিয়াব লাগে ছাপ'জ কি তুমি হিষ্ট্ৰীৰ কুৱেশ্যন এটা তোমাক ছল্ভ কৰিব দিছে যে কোনোবা এটা চনত কিবা এটা বস্তু হৈছিলে তো আমাৰ আনচাৰটো কি হ'ব কোনটো চনত হৈছিলে সেইটো সুধিছে ন তো আমি চনটো লিখিব লাগিব চনটো উলিয়াব লাগিব ঠিক তেনেদৰে ডিছপ্লেচমেণ্ট মেথডত কি উলিয়াব লাগে ডিছপ্লেচমেণ্ট মেথডত সেই এলিমেণ্টটোৰ বা নোটটোৰ কিমান ডিছপ্লেচমেণ্ট হ'ল বা ডিফৰ্মেশ্যন হ'ল নহয় তো এতিয়া আমাৰ কুৱেশ্যনটো হিষ্ট্ৰী কুৱেশ্যনটোত আননটো কি আছিলে চনটো আননন আছিলে মানে চনটো আমি উলিয়াব লাগে আমি নাজানো ভেলুটো চনটো উলিয়াব লাগে ঠিক তেনেদৰে কেমিষ্ট্ৰি কুৱেশ্যনটো কেমিকেল ৰিয়েকশ্যনটো উলিয়াব লাগে হয় না তো ঠিক তেনেদৰে আমাৰ ইয়াতে ডিছপ্লেচমেণ্ট মেথডত কি উলিয়াব লাগে ডিছপ্লেচমেণ্ট মেথডত আমাৰ ডিছপ্লেচমেণ্টটো উলিয়াব লাগে ডিছপ্লেচমেণ্ট কিমান হ'ল সেই নোটবোৰত বা এলিমেণ্টবোৰৰ ডিছপ্লেচমেণ্ট কিমান হ'ল সেইটো উলিয়াব লাগে হ'ল নহয় তো আনননটো কি হ'ব ডিছপ্লেচমেণ্ট মেথডৰ আনননটো কি হ'ব ডিছপ্লেচমেণ্ট অফ এলিমেণ্টছ ডিছপ্লেচমেণ্ট মেথডত আমাৰ আনননটো কি হ'ল ডিছপ্লেচমেণ্ট মেথডৰ আনননটো হৈছে আমাৰ ডিছপ্লেচমেণ্ট অফ কিহৰ নোডছ বা এলিমেণ্টছৰ ডিছপ্লেচমেণ্টটোৱে হৈছে আমাৰ তাৰ ক্ষেত্ৰত আনননটো মানে যিটো আমি উলিয়াব লাগে এতিয়া আহিলে আমাৰ ষ্ট্ৰেইন এনাৰ্জি কি হয় আমাৰ ষ্ট্ৰেইন এনাৰ্জি কি হৈছে ষ্ট্ৰেইন এনাৰ্জি দিয়া আছে যে কি strain energy the energy stored in a material when work is done on it to deform আগতে আমি পাইছিলোঁ যে আমি strain energy কি হয় the energy stored on the material যেতিয়া মেটেৰিয়েলটোক ডিফৰ্ম কৰিবলৈ এনাৰ্জি মানে কি ফ'ৰ্চ এপ্লাই কৰা হয় তেতিয়া তাত বস্তুটোত যিমানখিনি এনাৰ্জি ষ্ট'ৰ হয় সেই এনাৰ্জিখিনিকে আমাৰ strain energy বুলি ক'লে
এটা হলে আমাৰ ৰিচাইলেন্সটো চাই ল'ব। ৰিচাইলেন্সটো ইম্পৰ্টেণ্ট হয়। ৰিচাইলেন্স মানে কি? ইট ইজ দ্য এমাউণ্ট অফ ষ্ট্ৰেইন এনাৰ্জি আ মেটেৰিয়েল কেন ষ্ট'ৰ উইথিন ইটছ ইলাষ্টিক লিমিট। এতিয়া আছে আমাৰ কি, আমি যে কৈছিলোঁ ইলাষ্টিক ডিফৰ্মেশ্যন, প্লাষ্টিক ডিফৰ্মেশ্যন, হ'ল না? ইলাষ্টিক ডিফৰ্মেশ্যন, এতিয়া তুমি কি হৈছে, ছাপ'জ কি কিবা এটা তুমি স্প্ৰিঙক টানিছা বা তোমাৰ ৰাবাৰ লগে টানিছা, তো কি হৈছে এটা লেভেললৈকে টানালৈকে সি এৰি দিয়াৰ লগে লগে আগৰ শ্বেপলৈ ঘূৰি আহিব। খালি তাতকৈ যদি বেছিকৈ টানা তুমি কি হয়, এডাল ছিগি যাব। তো যিমানলৈকে সি আগৰ শ্বেপলৈকে ঘূৰি আহিব পাৰে সেইটো হৈছে ইলাষ্টিক লিমিট, হ'ল নাই? আৰু সেই ইলাষ্টিক লিমিটলৈকে যিমানখিনি ষ্ট্ৰেইন এনাৰ্জি ষ্ট'ৰ কৰিব পাৰে বস্তুটোৱে তাকে ৰিচাইলেন্স বুলি কোৱা হয়, হ'ল না? তো ৰিচাইলেন্স আৰু ষ্ট্ৰেইন এনাৰ্জি ছেইমেই হয়। তো ৰিচাইলেন্স কি হয় বুলি যদি সোধে আৰু যদি অপশ্যনটোত ষ্ট্ৰেইন এনাৰ্জি থাকে সেইটো টিক কৰিবা ষ্ট্ৰেইন এনাৰ্জি, কিয়নো ৰিচাইলেন্স ষ্ট্ৰেইন এনাৰ্জিয়ে হয়, মানে যিমানখিনি এনাৰ্জি সি ষ্ট'ৰ কৰিব পাৰে সেইটোৱে হয়। খালি কিহৰলৈকে? অকল ইলাষ্টিক লিমিটলৈকে সি যিমানখিনি ষ্ট'ৰ কৰিব পাৰে সেইটো হয়, হ'ল। নেক্সট আহিলে আমাৰ স্প্ৰিংটোৰ বিষয়ে বহুত কুৱেশ্যন আহে। স্প্ৰিংটো চাই ল'বা। স্প্ৰিংটো কি হয়? স্প্ৰিং ইজ এন ইলাষ্টিক mechanical device that stores mechanical energy when subjected to force such as compression, tension, torsion and returns to its original shape when the force is removed, হ'ল না? এতিয়া আমি স্প্ৰিংটো আমি দেখিছোঁ ৰিয়েল লাইফতো। স্প্ৰিংডালৰ কি হয়, যেতিয়া তুমি কম্প্ৰেছ কৰা কি হয়, যেতিয়া তুমি কম্প্ৰেশ্যনটো এৰি দিয়া মানে হেঁচিবলৈ এৰি দিয়া সি পুংকৈ আকৌ মেল খাই যায়, হয়নে? বা তুমি যদি এক্সপানশ্যন স্প্ৰিং এডাল টানা যেতিয়া এৰি দিয়াৰ লগে লগে সি কি হয়, আকৌ তোমাৰ নিজৰ শ্বেপলৈ ঘূৰি আহে, আগৰ শ্বেপলৈ ঘূৰি আহে। তো কি কৰে সি, যেতিয়া টানিছা তুমি, সি যে ঘূৰি আহে কেলৈ? কাইনেটিক এনাৰ্জি হিচাপে ঘূৰি আহে, হয়নে? কাইনেটিক এনাৰ্জি গতি শক্তিলৈ কনভাৰ্ট হৈ যায় তোমাৰ টনা বা তুমি কম্প্ৰেছ কৰাতে সি এনাৰ্জি ষ্ট'ৰ কৰে। কি ষ্ট'ৰ কৰে? পটেঞ্চিয়েল এনাৰ্জি ষ্ট'ৰ কৰে। টোটেল এনাৰ্জি ইজ ইকুৱেল টু পটেঞ্চিয়েল এনাৰ্জি প্লাছ কাইনেটিক এনাৰ্জি পঢ়িছিলোঁ নে? যেতিয়া তুমি টানিছা বা এটা কম্প্ৰেছ কৰিছা, এক্সপাণ্ড কৰিছা বা কম্প্ৰেছ কৰিছা, তেতিয়াহ'লে কি পটেঞ্চিয়েল এনাৰ্জি ষ্ট'ৰ কৰি কৰি গৈ আছে, আৰু যেতিয়া এৰি দিছা সেই পটেঞ্চিয়েল এনাৰ্জি কাইনেটিক এনাৰ্জিলৈ কনভাৰ্ট হৈ যায়। সেইকাৰণে সি আগৰ শ্বেপলৈ ঘূৰি আহিব পাৰে। তো কি হৈছে, স্প্ৰিং হৈছে এটা আমাৰ ইলাষ্টিক মেকানিকেল ডিভাইচ ডেট ষ্ট'ৰ্ছ মেকানিকেল এনাৰ্জি ষ্ট'ৰ কৰে। যেতিয়া তুমি তাক কম্প্ৰেছ কৰা বা টানা, টেনশ্যন দিয়া বা তাক টৰ্চন দিয়া, টুইষ্টিং মুভমেণ্ট দিয়া, হ'ল নহয়? আৰু যেতিয়া তুমি তাক ৰিমুভ কৰিছা, সেই ৰিমুভ কৰাৰ লগে লগে সি অৰিজিনেল শ্বেপলৈ ঘূৰি আহে। এতিয়া আহিলে আমাৰ স্প্ৰিং ফ'ৰ্চৰ ফৰ্মুলাটো কেতিয়াবা সুধি দিয়ে। স্প্ৰিং ফ'ৰ্চ ইজ ইকুৱেল টু মাইনাছ অফ কে ইনটু এক্স। ইয়াতে কে হৈছে কি? কে হৈছে আমাৰ ষ্টিফনেছ অফ স্প্ৰিং। ষ্টিফনেছটো কি আছিলে? আমি আগতে অলপ দেৰি আগতে পঢ়ি আহিছোঁ, এইটো আকৌ চাই ল'বা। ষ্টিফনেছ অফ স্প্ৰিং, কে হৈছে আমাৰ ষ্টিফনেছ অফ স্প্ৰিং, মানে যোনটো মেটেৰিয়েলৰ স্প্ৰিংডাল হয় তাৰ ষ্টিফনেছ কিমান হ'ব সেই ভেলুটো হৈছে কে, আৰু এক্স হৈছে আমাৰ ডিছপ্লেচমেণ্ট, মানে কিমান টানিছা বা কিমান মেল খাইছে বা কিমান কম্প্ৰেছ হৈছে সেই আগৰ অৰিজিনেল পজিশ্যনতকৈ, হ'ল নহয়? তাৰপিছত নেক্সট আছে কি? স্প্ৰিং হেজ মেক্সিমাম পটেঞ্চিয়েল এনাৰ্জি ৱেন ইট ইজ কম্প্ৰেছড। যেতিয়া সেই স্প্ৰিং এডাল, ছাপ'জ কি এনেকুৱা স্প্ৰিং এডাল তুমি কি কৈছা, একদম পূৰা কম্প্ৰেছ কৰি থৈ দিছা, অৰিজিনেলি ছাপ'জ কি ইমানডালমান হয়, হ'ল নহয় স্প্ৰিংডাল। তো ইয়াত মেক্সিমাম পটেঞ্চিয়েল এনাৰ্জি কেতিয়া ষ্ট'ৰ হৈ থাকিব? মেক্সিমাম পটেঞ্চিয়েল এনাৰ্জি ষ্ট'ৰ হৈ থাকিব যেতিয়াই কম্প্ৰেছ হৈ থাকিব। আৰু পটেঞ্চিয়েল এনাৰ্জিটো একেবাৰে কম কেতিয়া হ'ব? পটেঞ্চিয়েল এনাৰ্জিটো একেবাৰে কম হ'ব যেতিয়াই নিউট্ৰেল লেন্থত আছে বা ইকুইলিব্ৰিয়াম পজিশ্যনত আছে। মানে ইয়াৰ একচুৱেলি যেনিবা স্প্ৰিংডাল তোমাৰ এডাল 10 mm স্প্ৰিং হ'ল, মই এনেই আন্দাজি জোখবোৰহে কৈছোঁ হা, বুজাবৰ কাৰণে, এইবোৰ একো একচুৱেলি কোৱা নাই। তো চোৱা, 10 mm স্প্ৰিংডাল হয়, 10 mm স্প্ৰিংডাল যদি 10 mm হৈ আছে, তেতিয়া ইয়াৰ পটেঞ্চিয়েল এনাৰ্জিটো আটাইতকৈ কম হ'ব বা পটেঞ্চিয়েল এনাৰ্জিটো 0 হ'ব, হ'ল নহয়? তো সেইটো হৈছে আমাৰ মিনিমাম পটেঞ্চিয়েল এনাৰ্জি কণ্ডিশ্যন, যেতিয়া ই নিউট্ৰেল লেন্থত আছে বা ইকুইলিব্ৰিয়াম পজিশ্যনত আছে। নিউট্ৰেল লেন্থ মানে ই যিমান লেন্থৰ হয় সিমান লেন্থত আছে, তো তেতিয়াই আমাৰ পটেঞ্চিয়েল এনাৰ্জিটো ইয়াৰ মিনিমাম হ'ব। আৰু মেক্সিমাম কেতিয়া হ'ব? ইয়াক যেতিয়া কম্প্ৰেছ কৰি থৈছা, হ'ল নহয়? ইয়াৰ পটেঞ্চিয়েল এনাৰ্জিটো মেক্সিমাম হ'ব যেতিয়া ই কম্প্ৰেছ হৈ আছে, কিয়নো এৰি দিয়াৰ লগে লগে পুংকৈ সেই পটেঞ্চিয়েল এনাৰ্জিখিনি কাইনেটিক এনাৰ্জিলৈ কনভাৰ্ট হৈ কিনে সি আকৌ আগৰ শ্বেপলৈ ঘূৰি আহিব। নেক্সট, হেলিকেল কম্প্ৰেশ্যন স্প্ৰিং কেলৈ ইউজ হয় সেইটো আমাক সোধে। হেলিকেল কম্প্ৰেশ্যন স্প্ৰিং কিহত ইউজ হয়? ইট ইজ ইউজ টু মেজাৰ ৱেইট ইন স্প্ৰিং বেলেঞ্চ। স্প্ৰিং বেলেঞ্চ ছিষ্টেমত কি হয়, ৱেইটটো জুখিবৰ কাৰণে ইউজ হয়। তাতে কি থাকে, এনেকৈ স্প্ৰিংডাল থাকে, তাৰপিছত ইয়াতে আমাৰ তলত এনেকৈ বস্তুটো থ'ব লাগে, হ'ল। ইয়াতে এনেকৈ কাটা এডাল থাকে আৰু ইয়াতে এনেকৈ লিখা থাকে কেজি হিচাপত, হ'ল নহয়? যিমান তললৈ আহি থাকিব সিমান ৱেইটটো বাঢ়ি বাঢ়ি গৈ থাকিব।
এতিয়া সাপোজ কি তুমি বস্তু এটা থলা বস্তুটো যিমান গধুৰ হয় স্প্ৰিংডাল সিমান মেল খাব হনে স্প্ৰিংডাল যিমান মেল খাব এই কাটাডাল সিমান তললে আহিব আৰু ইয়াতে সাপোজ কি এটো 10 কেজি হল ওপৰটো 5 কেজি হল তাৰ আগত 2 কেজি হল এনেকে যিমান বস্তুটো গধুৰ হয় ইমান স্প্ৰিংডাল মেল খাব আৰু ওজনটো সেই হিচাপত দেখায় হেনুকাটোক আমাৰ স্প্ৰিং বেলেন্স সিস্টেম বুলি কয় তো এই হেলিকেল কম্প্ৰেছন স্প্ৰিং কিহৰ কাৰণে ইউজ হয় হেলিকেল কম্প্ৰেছন স্প্ৰিং আমাৰ এই স্প্ৰিং বেলেন্স সিস্টেমটো কাৰণে ইউজ হয় এটা নেক্সট আহিলে আমাৰ সিৰিজ এণ্ড প্যাৰেলাল কানেকশ্যন অফ স্প্ৰিং গেডালক তুমি সিৰিজত বা প্যাৰেলালি লগালে মতে কি হ'ব সিৰিজ মানে কি এনেকে যদি লাইন বাই লাইন কে লগোৱা এটো এডাল স্প্ৰিং এটো সেকেন্ড স্প্ৰিং এডাল থাৰ্ড স্প্ৰিং এনেকে যদি লগোৱা লাইন কে তেতিয়া হলে সিৰিজ কানেকশ্যন বুলি কয় এটা প্যাৰেলাল কানেকশ্যন বুলি কাক কয় প্যাৰেলাল কানেকশ্যন যদি আমাৰ ইয়াৰ স্টাৰ্টিং পইণ্টটো স্প্ৰিং ইডালৰ আৰু এন্ডিং পইণ্টটো সেম হয় এনেকে যদি লগোৱা থাকে তেতিয়া হলে আমাৰ স্প্ৰিং ইডালক কি ক'ব আমাৰ প্যাৰেলাল কানেকশ্যন বুলি ক'ব হল না তো সিৰিজ কানেকশ্যন আৰু প্যাৰেলাল কানেকশ্যনটো বুজি পালো সিৰিজ কানেকশ্যনত কি হয় এক সেকেন্ড এই বহুত বেয়া কিছু দেখোন সিৰিজ কানেকশ্যনত কি হয় সিৰিজ কানেকশ্যনত স্টাৰ্টিং পইণ্টটো আৰু এন্ডিং পইণ্ট কিটা সেম হয় জানো ইয়াৰ স্টাৰ্টিং পইণ্ট এটো ইডাল স্প্ৰিঙৰ স্টাৰ্টিং পইণ্ট এটো নেক্সট ডালৰ স্টাৰ্টিং পইণ্ট এটো হ'ব ইয়াৰ এন্ডিং পইণ্ট এটো হনা the series connection বুলি কেতিয়া ক'ব যেতিয়া ফাৰ্স্ট ডালৰ এন্ডিং পইণ্টটো সেকেন্ড ডালৰ যদি স্টাৰ্টিং পইণ্ট হয় তেতিয়া হলে তাক সিৰিজ কানেকশ্যন বুলি ক'ব ঠিক তেনেদৰে থাৰ্ড ডালৰ স্টাৰ্টিং পইণ্টটো সেকেন্ড ডালৰ এন্ডিং পইণ্ট হলে মতে তাক সিৰিজ কানেকশ্যন বুলি ক'ব অন দা আদাৰ হ্যান্ড প্যাৰেলাল কানেকশ্যনত কি হ'ব প্যাৰেলাল কানেকশ্যনত এটো স্টাৰ্টিং পইণ্ট এটো স্টাৰ্টিং পইণ্ট এটো স্টাৰ্টিং পইণ্ট গুটেই গিটাৰ স্টাৰ্টিং পইণ্ট একেই গুটেই গিটাৰ এন্ডিং পইণ্ট গিটা একেই গুটেইটা স্প্ৰিং হয় এনেকুৱাটোক আমাৰ প্যাৰেলাল কানেকশ্যন বুলি কয় এটা সিৰিজ কানেকশ্যনৰ ক্ষেত্ৰত কি হ'ব সিৰিজ কানেকশ্যনৰ ক্ষেত্ৰত যেতিয়া আমাৰ স্প্ৰিং ইডাল থাকে এটা সাপোজ কি মই স্প্ৰিং ইডাল আছে এনেকে সিৰিজত লাগি আছে হয়নে এডাল স্প্ৰিং এনেকে এডাল স্প্ৰিং এনেকে স্প্ৰিং ইডাল সিৰিজত লাগি আছে প্ৰত্যেক ইডাল স্প্ৰিঙৰে ষ্টিফনেছ থাকে হয়নে আমি যে গম পাইছিলো ষ্টিফনেছটোক আমি কে লে লিখো কে ষ্টিফনেছটো কি হৈছে ষ্টিফনেছটো হৈছে বাধা ৰেজিস্ট্যান্স কিহৰ পৰা ডিফৰ্মেশনৰ পৰা যেতিয়া তাত টেনসাইল বা কম্প্ৰেছিভ লোড লাগে হল নহয় হেতু হৈছে মানে কিমান বাধা দিয়ে ডিফৰ্মেশনৰ পৰা কিমান সহজে এটা স্টিফনেছ স্প্ৰিংডালৰ ষ্টিফনেছটো বেছি বুলি ক'লে কি হ'ব স্প্ৰিংডাল সহজে চেপা নাখাব বা মেল নাখাব হল নহয় তো প্ৰত্যেকডাল স্প্ৰিঙৰ ষ্টিফনেছ বেলেগ হ'ব প্ৰথম ডালৰ যেনিবা K1 সেকেন্ড ডালৰ K2 থাৰ্ড ডালৰ K3 হল নে যদি সিৰিজ কানেকশ্যন থাকে সিৰিজ কানেকশ্যন থকাৰ লগে লগে যদি ইকুইভ্যালেন্ট মানে টোটালটো উলিয়াব লাগিব টোটালটো কিমান হ'ব K equivalent is equal to 1 by K1 plus 1 by K2 plus 1 by K3 এনেকে গৈ থাকিব যিমান গিডাল স্প্ৰিং থাকে এনেকে যোগ কৰি গৈ থাকিলে হ'ল হয়না ঠিক তেনেদৰে প্যাৰেলাল কানেকশ্যনত আমি কি কৈছিলো স্টাৰ্টিং আৰু এন্ডিং পইণ্টটো সেম বুলি কৈছিলো হয়নে এডাল স্প্ৰিং দুডাল স্প্ৰিং তিনডাল স্প্ৰিং হ'ল না প্ৰত্যেকডালৰে ষ্টিফনেছটো বেলেগ হ'ব K1 K2 K3 এনেকে থাকিলে তো ইয়াতে আমাৰ প্যাৰেলাল কানেকশ্যনত প্যাৰেলাল কানেকশ্যনত অকল সেই ষ্টিফনেছ কিটা যোগ কৰি দিলে হ'ল K1 plus K2 plus K3 তেতিয়া আমি ইকুইভ্যালেন্ট ষ্টিফনেছটো ওলাই যাব হয়না কিবা তোমাৰ কোৱেশ্চন দি দিব পাৰে যে কি তিনডাল স্প্ৰিং আছে তিনডাল স্প্ৰিঙক আমাৰ প্যাৰেলাল কানেকশ্যনত লগোৱা আছে তো তেতিয়া হলে ইকুইভ্যালেন্ট ষ্টিফনেছ কিমান হ'ব বুলি সুধে তো ইকুৱেশ্যনটো চাবা যদি তিনডাল দিয়ে তেতিয়া হলে K1 plus K2 plus K3 হ'ব প্যাৰেলালত দে দুডাল দিয়া থাকিলে K1 plus K2 হ'ব চাৰিডাল দিয়া থাকিলে K1 plus K2 plus K3 plus K4 হ'ব এনেকে নেক্সট দিছে when a helical extension spring is subjected to axial tensile force the type of stress induced in the spring wire is torsional shear stress তো মনত থবা যে কি যেতিয়া এডাল হেলিকেল এক্সটেনশন স্প্ৰিং মানে যেতিয়া মেল খোৱা যাত স্প্ৰিংক কি হৈছে এক্সিয়েল টেনসাইল লোড দিয়া হৈছে মানে টেনসাইল লোড মানে টানিছে আৰু সেন্ট্ৰেল এক্সিছত টানিছে এক্সিয়েলি টানিছে তেতিয়া হলে তাত কি ধৰণৰ লোড আহিব টৰ্চনেল শিয়াৰ ষ্ট্ৰেছ ডেভেলপ হ'ব হল না টৰ্চনেল শিয়াৰ ষ্ট্ৰেছ ডেভেলপ হ'ব এটা কোৱেশ্চন আছে কোৱেশ্চন বেংকত হল না এটো চাই যাবা হল নেক্সট মোমেন্ট অফ ইনাৰ্চিয়া কি হয় এটা প্ৰথমতে আমি মোমেন্ট অফ ইনাৰ্চিয়া বিষয় পঢ়িলো
মোমেন্ট অফ ইনাৰ্চিয়া কি হয় মোমেন্ট অফ ইনাৰ্চিয়া হৈছে এটা আমাৰ স্কেলাৰ কোৱান্টিটি এটা দুটা ধৰণৰ কোৱান্টিটি থাকে এটা স্কেলাৰ কোৱান্টিটি থাকে ভেক্টৰ কোৱান্টিটি থাকে স্কেলাৰ কোৱান্টিটি অকল কি আছে ম্যাগনিটিউড থাকে মানে জোখ এটা থাকে আৰু ভেক্টৰ কোৱান্টিটি ম্যাগনিটিউড আৰু ডাইৰেকশন দুইটা থাকে হেবু ইমান পঢ়িব নালাগে বাৰু মনতে এটা মনত থলে হ'ল স্কেলাৰ কোৱান্টিটি অকল ম্যাগনিটিউড থাকে আৰু মানে ভ্যালুটো থাকে আৰু ভেক্টৰ কোৱান্টিটিৰ ম্যাগনিটিউড আৰু ডাইৰেকশন দুইটা থাকে এটা হেবু বাদ দিয়া এটা হলে আমাৰ মোমেন্ট অফ ইনাৰ্চিয়া কি হয় মোমেন্ট অফ ইনাৰ্চিয়া কিহেৰি ডিনোট কৰা হয় হেতু কোৱেশ্চন বেংকত কোৱেশ্চন আছে মোমেন্ট অফ ইনাৰ্চিয়া আইৰে ডিনোট কৰা হয় হলনে এটা চাই লবা অকল যদি মোমেন্ট অফ ইনাৰ্চিয়া দিয়া থাকে তেতিয়াহে আইৰে ডিনোট কৰা হয় তাতে যদি পোলাৰ বুলি লিখি দিয়ে পোলাৰ মোমেন্ট অফ ইনাৰ্চিয়া কিহেৰে ডিনোট কৰা হয় জেৰে ডিনোট কৰা হয় হল তো মোমেন্ট অফ ইনাৰ্চিয়া কি হৈছে এটা স্কেলাৰ কোৱান্টিটি হয় আৰু ই ৰিপ্ৰেজেন্ট কি কৰে ইট ৰিপ্ৰেজেন্টস বডিজ ৰেজিস্ট্যান্স টু চেঞ্জ ইন ইটস ৰোটেশনাল মোশন মানে বস্তু এটা সাপোজ কি ঘূৰি আছে তো ঘূৰি থাকোতে তাক যদি তুমি ৰোটেশনাল মোশনটো চেঞ্জ কৰিব বিচাৰিছা যোনটো যেনেকৈ ঘূৰি আছে সেই ঘূৰি থকাটো তুমি যদি চেঞ্জ কৰিব বিচাৰিছা তো সেই চেঞ্জ কৰাটোলে বা সেই চেঞ্জটোলে যিটো বাধা প্ৰদান কৰে বস্তুটোৱে সেইটোৱে হৈছে আমাৰ মোমেন্ট অফ ইনাৰ্চিয়া মানে বডিজ ৰেজিস্ট্যান্স টু চেঞ্জ ইন ইটস ৰোটেশনাল মোশন আৰু ইয়াৰ ফৰ্মুলাটো হৈছে I = mr² I = mr² য'ত কি হৈছে য'ত m টো হৈছে আমাৰ পইণ্ট মাছটো আৰু r টো হৈছে আমাৰ ডিস্টেন্স ফ্ৰম দ্য এক্সিস অফ ৰোটেশন মানে সাপোজ কি a এক্সিস ডালৰ ৰেসপেক্টত এই বস্তুটো ইমান ধত ঘূৰি আছে হল এনেকে ঘূৰি আছে তো এই ডিস্টেন্সটো এই এক্সিস ডালৰ পৰা যিমানটো ডিস্টেন্সতে পইণ্ট মাছটো আছে সেই ডিস্টেন্সটো হৈছে আমাৰ r এই ডিস্টেন্সটোক স্কয়াৰ কৰি তাৰ মাছটোৰ লগত মাল্টিপ্লাই কৰিলে তাৰ মোমেন্ট অফ ইনাৰ্চিয়াটো ওলাই যাব আৰু মোমেন্ট অফ ইনাৰ্চিয়া কিহেদি লিখে i দি লিখে নেক্সট আহিলে আমাৰ পোলাৰ মোমেন্ট অফ ইনাৰ্চিয়া কিহেদি লিখে পোলাৰ মোমেন্ট অফ ইনাৰ্চিয়া j দি লিখে তো পোলাৰ মোমেন্ট অফ ইনাৰ্চিয়া কি হয় it is an object's resistance to torsional deformation about the central axis or neutral fiber মানে যোনটো তাত যেতিয়া টুইস্টিং কৰা টাইমত এই টুইস্টিং হোৱাটো যেটো বাধা দিয়ে বস্তুটোৱে অবজেক্টটোৱে যেটো সেই টুইস্ট কৰাৰ পৰা মানে টুইস্টিং বুজিছানে তো টুইস্টিং হোৱাৰ পৰা যোনটো বাধা দিয়ে সেই বাধা দিয়াটোকে আমাৰ পোলাৰ মোমেন্ট অফ ইনাৰ্চিয়া বুলি কয় তাকে আমাৰ জে দি ৰিপ্ৰেজেন্ট কৰা হয় আৰু পোলাৰ মোমেন্ট অফ ইনাৰ্চিয়া সদায় কিহৰ পৰা মেজাৰ কৰা হয় সদায় সেন্ট্ৰেল এক্সিস বা নিউট্ৰেল ফাইবাৰৰ পৰা মেজাৰ কৰা হয় হল না মানে সাপোজ কি এনেকে বেন্ড কৰিছা বস্তুটো টুইস্ট কৰি কেনে হল না এই টুইস্ট কৰি কেনে বেন্ড কৰোতে হেতু যোনটো বাধা প্ৰদান কৰে ন সেই বাধা প্ৰদান কৰাটো হৈছে আমাৰ পোলাৰ মোমেন্ট অফ ইনাৰ্চিয়া আৰু হেতু সদায় সেন্ট্ৰেল এক্সিস বা নিউট্ৰেল ফাইবাৰৰ পৰা মেজাৰ কৰা হয় মানে হিসাব কৰা হয় এই প্ৰথমতে আমাৰ নিউট্ৰেল ফাইবাৰ কি নিউট্ৰেল ফাইবাৰ হৈছে কি line or layer within the cross section of a beam that experiences no longitudinal stress or strain when the beam is subjected to bending hoise ate suppose ki beam edal ek second hol এনেকে বিমডাল বেন্ড হৈছে বিমডাল বেন্ড হোৱাৰ লগে লগে ইয়াতে তো লেয়াৰ পাবা ন এটা সাপোজ কি এটো এটা লেয়াৰ এনেকে লেয়াৰকে থাকিব না বহুত বেয়া কিছু বাৰু মই তো এনেকে লেয়াৰকে থাকোতে এটা লেয়াৰ থাকিব তাতে জতে একো লংগিটিউডিনেল স্ট্ৰেছ ডেভেলপ নহয় মানে লংগিটিউডিনেল স্ট্ৰেছটো 0 হৈ থাকিব এনেকে মাজত কবাত এটা আমাৰ লেয়াৰ থাকিব যত আমাৰ লংগিটিউডিনেল স্ট্ৰেছটো 0 হ'ব সেই লংগিটিউডিনেল স্ট্ৰেছ 0 থকা লাইনটো বা ফাইবাৰডালকে আমাৰ নিউট্ৰেল ফাইবাৰ বা আমাৰ সেন্ট্ৰেল এক্সিস বুলি কয় আৰু এই সেন্ট্ৰেল এক্সিস বা নিউট্ৰেল ফাইবাৰডালৰ পৰা আমাৰ কি পোলাৰ মোমেন্ট অফ ইনাৰ্চিয়াটো হিসাব কৰা হয় সো পোলাৰ মোমেন্ট অফ ইনাৰ্চিয়া কোৰ পৰা হিসাব কৰা হয় বুলি যদি কয় পোলাৰ মোমেন্ট অফ ইনাৰ্চিয়া ইজ মেজাৰ্ড ফ্ৰম কোৰ পৰা মেজাৰ কৰা হয় নিউট্ৰেল এক্সিস আৰু পোলাৰ মোমেন্ট অফ ইনাৰ্চিয়াটো কিহেৰে ডিনোট কৰা হয় পোলাৰ মোমেন্ট অফ ইনাৰ্চিয়াটো j ৰে ডিনোট কৰা হয় হল না আৰু মোমেন্ট অফ ইনাৰ্চিয়াটো কিহেৰে ডিনোট কৰা হয় মোমেন্ট অফ ইনাৰ্চিয়াটো i ৰে ডিনোট কৰা হয় হল ইমানখিনি আৰু এটা কোৱেশ্চন আহিব পাৰে দেই এটো কি আছে কি the moment of inertia is considered as a one dimensional line
কেলে আমাৰ এটা আমাৰ মোমেন্ট অফ ইনাৰ্চিয়াটোক আমাৰ এটা ওৱান ডাইমেনশ্যনেল লাইন হিচাপে ধৰা হয় তো 1D 2D 3D এনেকৈ তোমাক দি দিব পাৰে 1D লাইন 2D লাইন 3D লাইন বুলি দি দিব পাৰে তো পোলাৰ মোমেন্ট অফ ইনাৰ্চিয়া মোমেন্ট অফ ইনাৰ্চিয়াটো কি হ'ব এটা আমাৰ 1D লাইন হ'ব কেলে because it is calculated about a specific axis or line of rotation মানে এডাল এক্সিছৰ পৰা সদায় হিচাপ কৰা হয় ন মই কৈছোঁ যে এইটো পইণ্ট মাছৰ পৰা যোনটো এডাল চেণ্ট্ৰেল এক্সিছৰ পৰা হিচাপ কৰা হয় চেণ্ট্ৰেল এক্সিছৰ পৰা তাৰ ডিষ্টেঞ্চটোক R বুলি কোৱা হয় হ'লনে সদায় এডাল এক্সিছ বা এডাল লাইনৰ পৰা হিচাপ কৰা হয় ন সেইকাৰণে তাক 1D লাইন বুলি ধৰা হয় মোমেন্ট অফ ইনাৰ্চিয়া ইজ কনচিডাৰ্ড এজ এ 1D লাইন মানে ওৱান ডাইমেনশ্যনেল লাইন বিকজ ইট ইজ মেজাৰ্ড ফ্ৰম আ স্পেচিফিক এক্সিছৰ লাইন অফ ৰোটেশ্যন মানে এডাল এক্সিছ বা লাইন অফ ৰোটেশ্যনৰ পৰা হিচাপ কৰা হয় তো সেইকাৰণে ইয়াক আমাৰ মোমেন্ট অফ ইনাৰ্চিয়া 1D বুলি ধৰা হয় 1D লাইন বুলি ধৰা হয় এইখিনি তো তোমালোকে ভালকৈ চাবা তো ফাৰ্ষ্ট মডিউলটো আমাৰ ইয়াতে শেষ হ'ল আমি ছেকেণ্ড মডিউলটো এনেকৈ ষ্টাৰ্ট কৰিম ছেকেণ্ড আৰু থাৰ্ড মডিউলটো তো ইয়াতকৈ বাহিৰত একো নাহে তো এই গোটেইখিনি বস্তু পঢ়ি ল'বা তাৰপিছত আমি কুৱেশ্যন বেংকৰ কুৱেশ্যনখিনি ডিছকাছ কৰিম